আজি পুৱাৰে পৰা তিনিচুকীয়াৰ প্ৰশাসনৰ যি উচ্ছেদ অভিযান, সেয়া আমি আমাৰ দৰ্শকসকলক দেখুৱাবৰ কাৰণে যত্ন কৰি আহিছোঁ আৰু প্ৰতিখন বুলেটিনতে আমাৰ সেই দৃশ্য আমি দেখুৱাইছোঁ। দুখনকৈ বুলডোজাৰে এস্কেভেটৰে আচলতে আজি 14খনকৈ যি অবৈধ ধাবা আৰু বাৰত উচ্ছেদ চলাইছে তিনিচুকীয়াৰ প্ৰশাসনে। হিমাচি বৰ্তমান সময়লৈকে খুব শান্তিপ্ৰিয়ভাৱে ইয়াত উচ্ছেদ অভিযান চলি আছে প্ৰশাসনৰ, আৰু ইতিমধ্যে যিখন প্ৰথমে দা অপোচ নামৰ ধাবা আছিল সেই ধাবাখন ইতিমধ্যে ভাঙি চুৰমাৰ কৰি দিয়া হৈছে, সকলো ইয়াত শেষ কৰি দিয়া হৈছে। যিখন মূল ধাবা আছিল সেই ধাবাখনক লৈ আচলতে যোৱা বিগত সপ্তাহত যি বিতৰ্ক সূচনা হৈছিল তিনিচুকীয়া জিলা প্ৰশাসনৰ সৈতে, সেই ধাবাখন পোনপ্ৰথমেই প্ৰশাসনে লণ্ডভণ্ড কৰিছে, ভাঙি পেলোৱা হৈছে, বুলডোজাৰ কোব পেলোৱা হৈছে, আৰু ইতিমধ্যে গোটেই ধাবাখন সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে। আৰু ইয়াৰ পিছতেই ইয়াৰ চৌপাশত যি আন 13খন যি ধাবা আছে বা সৰু দোকান আছে সেইসমূহতো প্ৰশাসনৰ বুলডোজাৰ প্ৰক্ৰিয়া চলি আছে আৰু এই মুহূৰ্তত কিছু জিৰণি লৈছে আৰু তাৰ পিছতে পুনৰ তেওঁলোকৰ কাম আগবাঢ়ি যাব বুলি তেওঁলোকে জনাইছে। আৰু এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্ট সন্তোষক সমগ্ৰ পৰিৱেশ এবাৰ দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু কেনেদৰে আচলতে ভাঙি পেলোৱা হৈছে, কেনেদৰে নিমিষতে আচলতে ধ্বংস হৈ গৈছে এইসমূহ ধাবা আৰু বাৰ। এটা কথা ঠিক যে তিনিচুকীয়া প্ৰশাসনে হিমাচি কৈছে যে অহা সোমবাৰো তেওঁলোকৰ যিসমূহ অবৈধ ঘৰেই হওক বা অবৈধ দোকানেই হওক বা অবৈধ বাৰেই হওক, তেওঁলোকৰ বিৰুদ্ধে গতানুগতিকভাৱে উচ্ছেদ অভিযান অব্যাহত থাকিব বুলি তিনিচুকীয়া প্ৰশাসনে আজি আমাক জানিবলৈ দিছে। আৰু অহা সোমবাৰো তিনিচুকীয়া চহৰৰ মাজমজিয়াতেই উচ্ছেদ অভিযান চলোৱাৰ কথা সদৰি কৰিছে আৰু গতানুগতিকভাৱে এই প্ৰক্ৰিয়া অব্যাহত থাকিব বুলি কৈছে। যিসকল লোকে বা যিসকল ব্যৱসায়ীয়ে বিভিন্ন স্থানত জিলাখনৰ বিভিন্ন স্থানত অবৈধভাৱে ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণ কৰিছে বা বাৰ নিৰ্মাণ কৰিছে, ধাবা নিৰ্মাণ কৰিছে, সেইসমূহৰ বিৰুদ্ধে প্ৰশাসনৰ অভিযান অব্যাহত থাকিব আৰু তেওঁলোকৰ উচ্ছেদ অভিযানো অব্যাহত থাকিব বুলি আজি যিহেতু প্ৰশাসনে সদৰি কৰিছে আৰু গতানুগতিকভাৱে সকলোখিনি আগবাঢ়ি যাব বুলি তেওঁলোকে কৈছে। মই এবাৰ কেমেৰাত পুনৰ দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ, যিসমূহ কেঁচা ইয়াত দোকান বা ধাবা আছিল সেইসমূহ ইতিমধ্যে ভাঙি পেলোৱা হৈছে, তেওঁলোকৰ আচবাব পত্ৰ যিসমূহ অত্যাৱশ্যকীয় আজবাৰ আছিল সেইসমূহ উলিয়াই নিয়া হৈছে ইতিমধ্যে প্ৰশাসনে নিৰ্দেশ দিয়াৰ পিছতেই, সেইসমূহ সকলোখিনি ইয়াৰ পৰা উলিয়াই লৈ গৈছে আৰু তাৰপিছতে প্ৰশাসনৰ বুলডোজাৰ কোব পৰিছে হিমাচি। হয়, যিহেতু আমি দেখুৱাই গৈছোঁ ইতিমধ্যে ধ্বংসস্তূপত পৰিণত হৈছে যিসমূহ হোটেল বা বাৰ আছে, কিছু সময় পূৰ্বলৈকে দেখিবলৈ পোৱা গৈছে যে আটক ধুনীয়াকৈ সেইসমূহ হোটেল বা ৰেষ্টুৰেণ্ট সজাই পৰাই তোলা হৈছিল, কিন্তু সেই সকলোবিলাক এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে। ইতিমধ্যে আমি জনাইছোঁ যে আজি পুৱাৰে পৰা যিহেতু এই উচ্ছেদ অভিযান চলি গৈছে, গতিকে আগন্তুক সময়ত যিসমূহ তিনিচুকীয়া নহয়তো আৰু এনে বহু বাৰ বা ৰেষ্টুৰা আছে যিসমূহৰ কোনো ধৰণৰ অনুজ্ঞাপত্ৰ নাই বা অবৈধভাৱে এটা নিৰ্মাণ কৰা হৈছিল, গতিকে সেইসমূহৰ বিৰুদ্ধে এই মুহূৰ্তত কিবা মন্তব্য কৰিছে নেকি প্ৰশাসনৰ তৰফৰ পৰা যে সেইসমূহৰ বিৰুদ্ধে কেনেধৰণে ব্যৱস্থা লোৱা হ'ব? হয় হিমাচি, কিছু সময় পূৰ্বে আছিল তিনিচুকীয়াৰ তিনিগৰাকীকৈ দণ্ডাধীশৰ উপস্থিতিত আজি যিহেতু এই উচ্ছেদ প্ৰক্ৰিয়া আৰম্ভ হৈছে বা উচ্ছেদ অভিযান চলি আছে, এই তাৰে যিগৰাকী মূল দণ্ডাধীশ তেওঁ আমাক যিহেতু কিছু সময় পূৰ্বে কৈছে যে গতানুগতিকভাৱে অনাগত দিনত তিনিচুকীয়া প্ৰশাসনৰ এই অবৈধ ধাবা বা বাৰ বা অবৈধ ঘৰৰ বিৰুদ্ধে তেওঁলোকৰ অভিযান অব্যাহত থাকিব বুলি তেওঁলোকে কৈছে। আৰু অহা সোমবাৰো তিনিচুকীয়া চহৰৰ মাজমজিয়াত তেওঁলোকৰ প্ৰশাসনৰ উচ্ছেদ অভিযান পুনৰ চলিব বুলি আজি প্ৰশাসনে আমাক জানিবলৈ দিছে, হিমাচি জনাইছে সেয়া। আৰু তাৰপিছতো জিলাখনৰ আন আন যিসমূহ ঠাই আছে বা প্ৰান্তত অবৈধভাৱে যথেষ্ট ব্যৱসায়িক প্ৰতিষ্ঠান বনোৱা হৈছে। এটা কথা উল্লেখ কৰিব লাগিব হিমাচি যে তিনিচুকীয়া চহৰখনতে আচলতে বহু ব্যৱসায়িক প্ৰতিষ্ঠান আছে যি নীতি বহিৰ্ভূতভাৱে বা চৰকাৰৰ যিসমূহ নীতি নিয়ম আছে বা ৰেভিনিউ বিভাগৰ যি নীতি নিয়ম আছে সেইসমূহৰ নীতি বহিৰ্ভূতভাৱে যথেষ্ট দোকান পোহৰ ব্যৱসায়িক প্ৰতিষ্ঠান বনোৱা হৈছে, য'ত তিনিচুকীয়া জিলাখনৰ বা তিনিচুকীয়া চহৰখনৰ যথেষ্ট যান জঁটৰ সমস্যাৰ সৃষ্টি হয়। গতিকে প্ৰশাসনে সেই বিষয়টো কেনেদৰে চায় বা সেই বিষয়টো কেনেদৰে লৈ যায় সেয়াও লক্ষণীয় হ'ব। আজি তিনিচুকীয়াত এই বিষয়টো আচলতে যথেষ্ট চৰ্চা হৈছে, যথেষ্ট প্ৰতিক্ৰিয়া
জীৱিকা সৃষ্টি হৈছে হিমাচী যে পৰৱৰ্তী দিনত তিনিচুকীয়া চহৰৰ মূল যিসমূহ মূল মূল ব্যৱসায়িক প্ৰতিষ্ঠান আছে তিনিচুকীয়া চহৰখনত সেইসমূহে আচলতে যথেষ্টসমূহ অবৈধভাৱে নিৰ্মাণ কৰা অট্টালিকা আছে ঘৰ আছে বা ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেইসমূহক কেনেদৰে আচলতে তিনিচুকীয়া প্ৰশাসনে পৰৱৰ্তী দিনত উচ্ছেদ কৰিব বা তেওঁলোকক সেইসমূহ চাব সেই বিষয়টো এতিয়া যথেষ্ট চৰ্চা চলিছে কিছু ইয়াত দল সংগঠনো উপস্থিত আছে আমি তেওঁলোকৰ মতামত ল'বৰ কাৰণে চেষ্টা কৰিম বা মটক যুৱ ছাত্ৰ সন্মিলনৰ বিষয়ববীয়া আছে যে আজি তিনিচুকীয়া যি অবৈধভাৱে বাৰ বা ইয়াত দোকান নিৰ্মাণ কৰা হৈছে এইসমূহ আজি প্ৰশাসনে উচ্ছেদ চলাইছে এই বিষয়টোৰ ওপৰত কি কয় আপোনালোকে পোনপ্ৰথমতে জিলা প্ৰশাসনক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা যিসমূহ অবৈধভাৱে যি ধাবা আছে বিভিন্ন ব্যৱসায় প্ৰতিষ্ঠানে সেই ব্যৱসায় প্ৰতিষ্ঠানক উচ্ছেদ কৰাৰ কাৰণে 7 দিনৰ ভিতৰত যি একশ্যন প্লেনৰ জৰিয়তে তেওঁলোকে উচ্ছেদ চলাইছে তাৰ বাবে আমি পোনপ্ৰথমে মটক যুৱ ছাত্ৰ সন্মিলনৰ পৰা ধন্যবাদ জনাইছোঁ কিন্তু এটা কথা আমি লক্ষ্য কৰিব লাগিব যে তিনিচুকীয়াৰ বিভিন্ন স্থানৰ ৰাজহুৱা সম্পত্তিসমূহ যেনেধৰণে বেদখল হৈ আছে এই বেদখলসমূহৰ ওপৰত আমি বাৰম্বাৰ স্মাৰক পত্ৰই হওক বা পেপাৰ পত্ৰ যোগে সংবাদ মাধ্যমৰ যোগে আবেদন নিবেদন জনাই অহাৰ পিছতো আজিলৈকে তিনিচুকীয়া জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই এই বিষয়ত কিন্তু আমি স্পষ্ট আকাৰে জনাব বিচাৰিছোঁ যে ইয়াত জিলা প্ৰশাসনৰ হেমাহিৰ বাবে এনেধৰণে আৰু এইদৰে প্ৰশাসনে উচ্ছেদ অভিযান ইতিমধ্যে সমাপ্ত কৰাৰ দিশত যিসমূহ হোটেল বা ৰেষ্টুৰাঁ আছিল তাত সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে এইসমূহ হোটেল বা ৰেষ্টুৰাঁত হয়তো কালিৰ দিনটোলৈকে সকলো বহিছিল এসাঁজ খাইছিল কিন্তু আজি সেইসমূহ হোটেল সেইসমূহ ৰেষ্টুৰাঁ সেইসমূহ বাৰ এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে বেদখলমুক্ত কৰিবৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰোপৰি এটা কথা আৰু এটা কথা কৈ দি থৈছোঁ যি ভাওলোৱা পুখুৰী ভাওলোৱা পুখুৰীৰ পৰা যি চাইটিঙৰ দিশে যিটো ৰাস্তা আছে সেই ৰাস্তাৰ কিন্তু আধা সংখ্যক ঠাই কিন্তু বিদেশী বনুৱাই ডাঙৰ ডাঙৰ অট্টালিকা বনাই ৰাখিছে এই ক্ষেত্ৰত 3 মাহৰ আগতে আমি মটক যুৱ ছাত্ৰ সন্মিলনে আমি কি ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ আমি আবেদন নিবেদন জনাই আহিছিলোঁ এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে সেয়েহে আমি আহ্বান জনাইছোঁ যে যি আমি জিলা উপায়ুক্ত মহোদয়ক আমি আহ্বান জনাইছোঁ যে যি আমি 3 মাহৰ আগতে আমি যিটো ব্যৱস্থা গ্ৰহণ কৰিব বিচাৰিছিলোঁ সেই ব্যৱস্থা আজি একশ্যন প্লেনৰ জৰিয়তে তেওঁলোকে উচ্ছেদ অভিযান আৰম্ভ কৰক হয় এই মুহূৰ্তত আমি দৃশ্য দেখুৱাইছোঁ প্ৰশান্ত খাটোৱাল তাত উপস্থিত আছে পুৱাৰে পৰা যিহেতু চলাই থকা হৈছে উচ্ছেদ অভিযান সেইসমূহ স্থানত ইতিমধ্যে কেইবাখনো হোটেল বাৰ আৰু ৰেষ্টুৰাঁত প্ৰশাসনে চলালে উচ্ছেদ অভিযান আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত